নেতাসকলৰ ওচৰত বিক্ৰী কৰিছে আজি তেওঁলোকে মুখপত্ৰৰ দৰে কথা কয় কে চি ইৰ এগৰাকী ব্যক্তিয়ে কৈছে বোলে কচমুখীসকলৰ জনজাতিকৰণৰ এই ধৰণৰ ফটুৱা কথা কথাৰে তেওঁ আজি কচামুখী আৱেগ অনুভূতিক লৈ ৰাজনীতি কৰিছে আজি যদি নব্বৈ পাৰ্চেণ্ট হৈছে দহ পাৰ্চেণ্ট কেতিয়া হ'ব নব্বৈ পাৰ্চেণ্ট হ'বৰ কাৰণে আমি আন্দোলন কৰিছিলো নেকি আপোনালোকে জানে যে মই যেতিয়া আক্ৰোচৰ সভাপতি হৈ আছিলোঁ তেতিয়া আমাৰ আন্দোলন ইমান জোৰদাৰ হৈছিল জোৰদাৰৰ ফলত দুই হাজাৰ তেৰ চনত কেন্দ্ৰীয় চৰকাৰে আমাক আনুষ্ঠানিকভাৱে ত্ৰিপাক্ষিক বৈঠক মাতিব লগা হৈছিল আৰু দুই হাজাৰ দহ চনত তদা তদান দিন তৰুণ গগৈ নেতা চৰকাৰখনে আমাক জনজাতিকৰণ কৰিবৰ কাৰণে নতুন দিল্লীত তেওঁলোকে প্ৰতিবেদন দিছিল এই দুই হাজাৰ চোল্ল চনৰ পৰা দুই হাজাৰ বাইছ চনলৈকে আজি কোচামী জনগোষ্ঠীয় জাতীয় সংগঠনবিলাক আজি পিছবোৰ ক'ত তেওঁলোকে নিশ্চয় বিক্ৰী হৈছে আজি চৰকাৰে প্ৰতাৰণা কৰিছে নে আমাৰ তথাকথিত এই জাতীয়তাবাদী নেতাবিলাকে ৰাজনৈতিক দলবিলাকৰ ওচৰত বিক্ৰী কৰিবলৈ জনগোষ্ঠীটোক প্ৰতাৰণা কৰিছে এইটো প্ৰশ্নবোৰ আমি উত্থাপন কৰিছে যে আমাৰ দৰে নেতাসকলে হয়তো আজি কোনোবা ৰাজনৈতিক দলৰ মন্ত্ৰী বিধায়কৰ ওচৰত আমি বিক্ৰী কৰি পেলাই আজি জাতি জনগোষ্ঠীক আমি প্ৰতাৰণা কৰি আছোঁ আজি কেন্দ্ৰীয় চৰকাৰে কেইবাটাও জনগোষ্ঠীক জনজাতিকৰণৰ সপক্ষে আৰু কচাজমুখীৰ লগতে অসমৰ পাঁচ জনগোষ্ঠী জনজাতিকৰণৰ কোনো ধৰণৰ প্ৰস্তাৱ নকৰাত আজি অসমৰ কেইবাটাও জাতীয় সংগঠনে আজি টেটুফালি পেলাই দলৰ হিৰাই পেলাই পেলাই চিঞৰি চিঞৰি আজি চৰকাৰক গালি পাৰিছে দিনত গালি পাৰে সেইসকল নেতা আকৌ ৰাতি সেই মন্ত্ৰী বিধায়কসকলৰ বাৰাণ্ডাত তেওঁলোকে মানে যাপন কৰি আহে এই ধৰণৰ দুমুখীয়া ননচেছ ব্লাডি এই ধৰণৰ নেতাবিলাকৰ কাৰণে আজি এই জনগোষ্ঠীবিলাক আজি প্ৰতাৰণা কৰি আছে যে এই নেতাসকলক আমি চিনাক্ত কৰিবলৈ হ'ল বৈবৃদ্ধ মাজে মানে পুত্ৰ পুত্ৰ আজি বিশ্ববিদ্যালয়ৰ ছাত্ৰ সেইসকলে আজি ছাত্ৰ সংগঠনৰ নেতা হৈ আছে তেওঁলোকে কাৰ স্বাৰ্থ পূৰণ কৰিছে তেওঁলোকে লোকসভা নিৰ্বাচনে বিধানসভা নিৰ্বাচন আহিলেই তেওঁলোকে সত্তৰটা মিত্ৰ পৰিত্যাগ কৰি তেওঁলোকে ৰাজনৈতিক দলৰ বাৰাণ্ডাত বহি থাকে মইতো দেখিছোঁ যোৱা বি টি চি ইলেকশ্যনৰ যোগা লোকসভা নিৰ্বাচন বিধানসভা নিৰ্বাচন তেওঁলোকে ৰাজনৈতিক দলৰ নেতাৰ বাৰাণ্ডাই বাৰাণ্ডাই বহি পেলাই তেওঁলোকে জনপ্ৰস্তৰ জাতীয় আৱেগক তেওঁলোকে বিক্ৰী কৰি আহিছে গতিকে আজি কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰখনে যে এই ছয়জনৰ বাৰে বাৰে উপলঙাৰ দৃষ্টিৰে আজি প্ৰতাৰণা কৰাই আহিছে তাৰ কাৰণে আচলতে মূলতঃ আজি আমাৰ জনগোষ্ঠীয় নেতাবিলাক আজি জনগোষ্ঠীয় নেতাবিলাক যদি আজি বিক্ৰী নগ'ল হয় খুচুৰা পিছত বিক্ৰী নগ'ল হয় তেতিয়াহ'লে আজি জাতীয় সমস্যাটো কেতিয়াবা সমাধান হ'লহেঁতেন এটা সময়ত তেওঁলোকে মোক জাতিয়ে কৈছিল যে বিশ্বজিত ৰায় জাতিৰ শত্ৰু বিশ্বজিত ৰায় খুচুৰা পইচাত বিক্ৰী গায় যিসকলে জাতিৰ কথা কৈছিল বিক্ৰী নাযায় বুলি কৈছিল তেওঁলোকে আজি সাৰৰ দোকানৰ পৰা কৌটিপুৰী কেনেকৈ হ'ল স্কুটাৰ এখন নথকা ব্যক্তিয়ে আজি পঞ্চাছ লাখ টকাৰ গাড়ী চলাই তেওঁলোকে জাতিক নেতৃত্ব দিব পৰা ক'ত হ'ল যে সেইসকল যদি নেতা সঁচাই বিক্ৰী যোৱা নাছিল তেতিয়াহ'লে আজি জাতি জনগোষ্ঠীৰ আজি এনেকৈ পণ্য সামগ্ৰী কেনেকৈ আজি পৰিণত হৈ দিব লগা হ'ল গতিকে আজি আত্মসমলবী আৰু আত্মসমালোচনা কৰাৰ দৰকাৰ আছে দলৰ হীৰা ফুলাই আছে অস্ত্ৰ ধৰা নাই ধৰিলে নক্সা নাই যি আজি কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰে আমাক প্ৰতাৰণা কৰিছে উত্তৰ পূৰ্বাঞ্চল চাৰখাৰ কৰি দিম জংগী আন্দোলন কৰি এনেকুৱা ধৰণৰ মানে তুলুঙা মন্তব্যৰে আজি জনগোষ্ঠীটোৰ প্ৰাপ্য অধিকাৰ কেতিয়াও সাব্যস্ত নহয় গতিকে আমি এই নেতাসকলৰ চৰকাৰক গালি দিয়াৰ আগতে আমি এই চৰকাৰ এই নেতাসকলৰ মানে গতিবিধিক আমি লক্ষ্য কৰিব লগা আজি গতিবিধি বুলি যদি আমি সলনি নকৰোঁ যোগ যোগানটোৰ কাৰণে আজি কচা বংশীসকলৰ আজি প্ৰতাৰণা পৰিস্থিতি হ'ব আজি কেন্দ্ৰত অধিষ্ঠিত বিজেপিৰ নেতৃত্বাধীন চৰকাৰখনে ভাৰতবৰ্ষৰ কেইটামান জনগোষ্ঠীক নতুনকৈ আকৌ জনজাতিকৰণৰ যিটো প্ৰস্তাৱ লৈছে তাক কচাজমুখী জাতীয় পৰিষদে আমি আদৰণি জনাইছোঁ কিন্তু দুখ আৰু পৰিতাপৰ বিষয় যে আজি নাইণ্টিন নাইণ্টি ছিক্সত ভাৰতবৰ্ষৰ কেন্দ্ৰৰ অধিষ্ঠিত চৰকাৰে ৰাষ্ট্ৰপতিৰ অধ্যাদেশৰ জৰিয়তে অসমৰ কচাজমুখীসকলক ভূঞাম জনজাতিৰ মৰ্যাদা প্ৰদান কৰিছিল আৰু ভাৰতবৰ্ষৰ ইতিহাসত এটা নোহোৱা নপোজা ঘটনা যে এটা জনগোষ্ঠীক মহামান্য ৰাষ্ট্ৰপতিয়ে অধ্যাদেশৰ জৰিয়তে জনজাতিকৰণ কৰাৰ পিছত সেই জনগোষ্ঠীটো এবছৰ পিছতে জনজাতিৰ মৰ্যদাৰ পৰা বঞ্চিত হ'ব লগা হ'ল কিন্তু তাৰ পৰৱৰ্তী চৰকাৰসমূহে বিশেষকৈ লোকসভা বিধানসভা নিৰ্বাচন আহিলেই ছয় মাহৰ ভিতৰত জনজাতিকৰণ কৰিম বুলি কচাচমুখে আৱেগ অনুভূতিক লৈ তেওঁলোকে হেতালি খেলি আহিছিল কেন্দ্ৰত অধিষ্ঠিত তদান্তীন কংগ্ৰেছ চৰকাৰে চৰমভাৱে কচাজমুংখীসকলক প্ৰতাৰণা কৰিলে আৰু বৰ্তমান কেন্দ্ৰ আৰু ৰাজ্যৰ অধিষ্ঠিত বিজেপি নেতৃত্ব চৰকাৰখনেও আজি কচাজমুখীসকলক প্ৰতাৰণা ক'লে আপোনালোকে জানে দুই হাজাৰ চৈধ্য চনত ঊনৈছ এপ্ৰিল তাৰিখে বৰ্তমান ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই বঙাইগাঁও জিলাৰ কাকৈজান আহি সহজভাৱে ঘোষণা কৰিছিল যে কেন্দ্ৰত যদি বিজেপি চৰকাৰ আহে আমি ছয় মাহৰ ভিতৰত জনজাতিকৰণ কৰিম কিন্তু নৰেন্দ্ৰ মোদী চৰকাৰৰ প্ৰথমটো কাৰ্যকাল উকলি গ'ল দ্বিতীয়টো কাৰ্যকাল উকলি যাবৰ কাৰণে মাজতে মাত্ৰ এবছৰ বাকী আছে আৰু অসমৰ দুই হাজাৰ চৌল্ল চনত সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত অসমৰ চৰকাৰ গঠন হ'ল সৰ্বানন্দ সোণোৱাল যেতিয়া অসম বিজেপিৰ সভাপতি আছিল আনুষ্ঠানিকভাৱে আমাৰ লগত বৈঠক কৰি তেওঁ প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল যে কেন্দ্ৰত যিহেতু বিজেপি চৰকাৰ গঠিত হৈছে এতিয়া অসমতো যদি অনুৰূপভাৱে বিজেপি চৰকাৰ হয় ডাবল ইঞ্জিনযুক্ত চৰকাৰখনেই কচাঁচমুখীৰ লগতে অসমৰ পাঁচ জনগোষ্ঠীৰ জনজাতিকৰণ কৰিব সৰ্বানন্দ সোণোৱালৰ কাৰ্যকাল ফুলি গ'ল আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃতাধীন চৰকাৰ আজি কাৰ্যকাল কৰিবৰ কাৰণে দুই বছৰ দুবছৰ হয় আৰু কিন্তু এই সময়ছোৱাত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত দুই হাজাৰ ঊনৈছ চনত টনাধীন কেন্দ্ৰীয় চৰকাৰৰ গৃহমন্ত্ৰী ৰাজনাথ সিঙে মন্ত্ৰী গোটৰ অধ্যক্ষ পাতি দিছিল আৰু ডক্তৰ হিমন্ত বিশ্ব শৰ্মাই মন্ত্ৰী গোটৰ অধ্যক্ষ হোৱাৰ পিছত তেওঁ ৰাজহুৱাই ঘোষণা কৰিছিল যে আমি যিসকল জাতি জনগোষ্ঠীয়ে পশ্চাশমুখীৰ লগতে অসমৰ পাঁচজন জনজাতিকৰণৰ বিৰোধিতা কৰি আছে যিসকলে জনজাতিকৰণ সন্মুখে মাত মাতি আছে আমি তেওঁলোকৰ লগত মুখামুখি কথা পাতি পেলাই এই সমস্যাটোৰ এটা সমাধান আমি কৰিম কৈছে আৰু ভৱিষ্যতে ক'ম যে অসমৰ যিবিলাক জনজাতি আছে তেওঁলোকৰ অধিকাৰ খৰ্ব নহাকে কচাভূমিক জনজাতিকৰণ কৰিব লাগে নাইণ্টিন নাইণ্টি ছিক্সত প্ৰশাসভ জনগোষ্ঠীক জনজাতিকৰণ কৰিবৰ কাৰণে যিবিলাক চৰকাৰী বিধি ব্যৱস্থা লাগে সংবিধান নিৰ্ধাৰণ কৰি দিয়া যিবিলাক জনজাতি বৈশিষ্ট্য লাগে সকলো বিধি ব্যৱস্থা হোৱাৰ পিছত আমাক জনজাতিকৰণ কৰিছিল দুহেজাৰ ঊনৈছ চনত তাৰ বিৰোধী আন্দোলনটো প্ৰশীভূত কৰিবৰ কাৰণে হয়তো কেন্দ্ৰীয় চৰকাৰে তদাদকে ৰাজ্যসভাত ছয় জনোৱাৰী জনজাতিকৰণ বিধেয়ক উখাপন হ'ল কিন্তু ৰাজ্যসভাত সেই বিধেয়কখন গৃহীত নকৰিলে আলোচনা নকৰিলে আনকি লোকসভাতো প্ৰেছ নকৰিলে কিন্তু এইটোৱেই প্ৰমাণিত হৈছে যে দুই হাজাৰ ঊনৈছ চনত অসমত কা বিৰোধী আন্দোলনৰ পৰা যাতে ছয়জনকৈ আঁতৰাই আনি তেওঁলোকক বহাই ৰাখিব পাৰে তাৰ এটা কৌশল আছিল সেই কথাটো আজি প্ৰমাণিত হৈছে আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃতাধীন চৰকাৰখনে বাৰে বাৰে কথা কৈছে তেওঁলোকৰ চৰকাৰে কৈছিল কিন্তু আজি সেই প্ৰতিশ্ৰুতিকৈ কট গ'ল আজি কেন্দ্ৰৰ ৰাজ্যৰ একেলগৰ চৰকাৰ আছে দামনযুক্ত চৰকাৰ আছে আমি তেওঁলোকক সহায় কৰিছিলোঁ আৰু ভাবিছিলোঁ যে কংগ্ৰেছে দীৰ্ঘদিন ধৰি কচা জনগোষ্ঠীক প্ৰতাৰণা কৰি আছে আৰু সেই প্ৰতাৰণা বঞ্চনাৰ পৰিৱৰ্তে আমি এখন বিকল্প চৰকাৰ বিচাৰিবলৈ কেন্দ্ৰ ৰাজ্যত আমি বিজেপি চৰকাৰক অধিষ্ঠিত কৰিছিলোঁ আমি সহায় কৰিছিলোঁ যাৰ কাৰণে অসমত সভাতকেইটালৈকে বেছি আসন লোকসভা নিৰ্বাচনত তেওঁলোকে জয়যুক্ত হ'ব পাৰিছিল আৰু অসমত দুবাৰকেইটালৈকে আজি ৰাজ্যৰ চৰকাৰ গঠন কৰিবলৈ সক্ষম হ'ল কিন্তু দুখ আৰু পৰিতাপৰ বিষয়ে যে কংগ্ৰেছক গালি দিয়া সেই বিজেপি নেত্ৰী চৰকাৰখনে আজি বিজেপিক মানে বিজেপি দলটোৱে আজি কংগ্ৰেছৰ আজি অনুৰোধ অনুকৰণ কৰি আছে তেওঁলোকে অনুকৰণ কৰি আজি কোচা মহিল জনজাতিকৰণৰ আজি তেওঁলোকে আওপকীয় বিৰোধিতা কৰিছে